AAP-TMC-CPI ভূপেন বৰাৰ কাষত আজি কোনো নাই নায়ক হ'ব খুজি খলনায়ক হ'ল বিৰোধী ঐক্যমঞ্চৰ সভাপতি গৈ দাতা কৰ্ণ হ'ল সুপ্ৰিম ছেক্ৰিফাইচ আৰু ওৱান টু ওৱান ফৰ্মুলা ধূলিচাট হ'ল নিৰ্বাচনৰ পূৰ্বেই ভাঙি গ'ল কংগ্ৰেছৰ নেতৃত্বত গঠন হোৱা বিৰোধী ঐক্যমঞ্চ লাঞ্চ ডিনাৰ হাইটি সকলো ফ্লপ হ'ল দিল্লীত কংগ্ৰেছৰ কোনো ধৰণৰ বিধায়ক নাথাকাকে আম আদমি পাৰ্টীয়ে তিনিটা ছিট এৰি দিছে কংগ্ৰেছক তাৰপিছতো যদি কংগ্ৰেছে ইয়াত ছিটক লৈ গণ্ডগোল কৰে তেওঁ বিৰোধী ঐক্যমঞ্চ ভাঙাৰ অন্যতম দায়টো কংগ্ৰেছৰ গালে যাব বিগ ব্ৰাজাৰ কংগ্ৰেছক দোষাৰোপ কৰি ঐক্যমঞ্চৰ পৰা AAP-TMC-CPI ওলাই গ'ল সকলো থাকিও যেন আজি কোনো নাই APCC তথা বিৰোধী ঐক্যমঞ্চৰ সভাপতি ভূপেন বৰাৰ কাষত যি ষোলোটা দলৰ সৈতে মিত্ৰতা কৰিছিলোঁ যোনেই যি কৰক যোনেই যি নকৰক মই তেওঁলোকৰ ক্ষেত্ৰত একো প্ৰতিক্ৰিয়াও নিদিওঁ কাৰণ মই শেষলৈকে মিলি থাকিবলৈ চেষ্টা কৰিম ময়ে দলবিলাক একেলগ কৰিছিলোঁ মোকে তেওঁলোকে মিলি সভাপতি পাতিছিলে এতিয়া মই তেওঁলোকক আৰু কোনো ক্ষেত্ৰত ভুল কৰে শুদ্ধ কৰে মোক ভাল বুলি কয় বেয়া বুলি কয় মই তেখেতসকলৰ সম্পৰ্কত প্ৰতিক্ৰিয়া নিদিয়াৰ সিদ্ধান্ত লৈছোঁ বিৰোধী ঐক্যক প্ৰতাৰণা কৰি নিজৰ নিজৰ প্ৰাৰ্থী ঘোষণা কৰা AAP-TMC-CPIক বুজাব খুজিও একো বুজাব নোৱাৰিলে ভূপেন বৰাই যাৰ বাবে নিজকে কৰ্ণৰ লগত তুলনা কৰি ভূপেন বৰাই ক'লে মহাভাৰতত কৰ্ণক এপাত অস্ত্ৰ দিয়া আছিলে যে যাৰ নাম স্মৰণ কৰি পেলাই মাৰিব তেওঁ গাত লাগিব আৰু কৰ্ণই অস্ত্ৰপাত থৈছিলে অৰ্জুনক মাৰিবলৈ দুৰ্যোধনৰ হেঁচাত পৰি পেলাই মাৰি দিলে ঘটুকছৰ গাত মহাভাৰতৰ ৰিজাল্ট বেলেগ হৈ গ'ল এতিয়া কৰ্ণই কৰা ভুল মই আৰু নকৰোঁ আপোনালোকক মই অনুৰোধ কৰিছোঁ যে মোৰ অস্ত্ৰৰ দিশটো বদলাবৰ কাৰণে আপোনালোকেও মোক দিগদাৰ নকৰিব আপোনালোকে মোক সহায় কৰক যাতে মই যাৰ ফালে লক্ষ্য কৰিছোঁ সেইফালে মোৰ অস্ত্ৰ চলে পিছে 24ত নহ'লেও 2026ৰ বিধানসভা নিৰ্বাচনত বিৰোধী ঐক্যমঞ্চ সফল হ'বই বুলি দাবী ভূপেন বৰাৰ 100% আছে বিৰোধী ঐক্য বিৰোধী ঐক্য ইণ্ডিয়া এয়াৰলাইন জন্ম হোৱাৰ ছমাহ আগত হৈছিলে আমি তেতিয়া আপোনালোকক সংবাদ মাধ্যমত কৈছিলোঁ যে অসমৰ জাতীয় সমস্যা আৰু সংবেদনশীল বিষয়বিলাকত আমি একত্ৰিতভাৱে যুঁজিবৰ কাৰণে একত্ৰিত হৈছোঁ প্ৰথম 1:1 ফৰ্মুলা ভাৰতবৰ্ষত কেজৰিৱাল ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানে কৈছিলে এতিয়া ৱেষ্ট বেংগলত 1:1 নহয় পাঞ্জাৱত 1:1 নহয় মোক আপোনালোকে কয় কেলৈ নহয় উদ্ভাৱক যিসকল আছিলে ফৰ্মুলাৰ উদ্ভাৱকসকলে নাই কৰা মইতো ৰাজ্যিক সভাপতি আনহাতে বিৰোধী ঐক্যমঞ্চত বিভাজন আহিলেও লোকসভা নিৰ্বাচনত 14খন আসনতে বিজেপিৰ বিৰুদ্ধে তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ মইতো ভগৱানৰ গুৰিত খাটি আছোঁ যে চমৎকাৰ হ'ব লাগে 14খনে জিকিব লাগে অসমীয়া ৰাইজৰ শ্ৰীচৰণত খাটি আছোঁ অসমৰ যুৱ প্ৰজন্ম অসমৰ জাতি জনগোষ্ঠী উপজাতি সকলোৰে গুৰিত খাটি আছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ স্বজনতোষণ একনায়কত্ববাদ আৰু বিভিন্ন ধৰণৰ প্ৰচাৰণা প্ৰবঞ্চনা প্ৰলোভনৰ বিৰুদ্ধে সমগ্ৰ ভাৰতবৰ্ষত চমৎকাৰ কৰিবৰ কাৰণে 14খন জিকিলেই মোৰ সবতছে সাৰ্থকতা মোৰ পাৰ্টীসকলক মই ফিল্ডলৈ আগবঢ়াই দিম আৰু মই ভগৱানক ক'ম নেকি যে কেইজনমান হৰুৱাই দিয়ক ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত